আজি আনবক্সিং কৰিম iPhone 11 হোৱাইট কালাৰ এটো হৈছে iPhone 11 ব্ৰেন্ডিং কৰা আছে iPhone 11 হোৱাইট 128GB হইতে আহিব এটো তিনটা কোৱালিটি হয় 64 128 and 256 brand new yet online MRP আছে 57000 আৰু কাৰ্টনৰ মাজত দিয়া আছে 70 কিন্তু বক্সটো ইমান সৰু কৰিছে আগত টুতকৈ একদম দুই গুণ সৰু কৰিছে এটো আগৰটো আছিল iPhone 6 Plus এটো ইমান ডাঙৰ বক্সত হইতে আহিছিল চাৰ্জাৰ হেডফোন ইউজাৰ কেবল লগত কেছেছ আহিছিল চাও এতিয়া কাৰ্টনৰ ভিতৰত কি দিছে বাহ লাইলে iPhone 11 হোৱাইট কালাৰৰ একদম ব্র্যান্ড নিউ ও তেরে একদম অ্যালুমিনিয়াম বডি রাউন্ড টু অ্যালুমিনিয়াম আর পিছত গরিলা গ্লাস ফ্রন্ট গরিলা গ্লাস টাইপ সি ইউএসবি কেবল টাইপ সি ইউজার কেবল টাইপ সি ইউএসবি কেবল ভালেই দিছে বেয়া হোৱা নাই এতিয়া কাৰ্টনৰ ভিতৰত অকল টাইপ সি ইউএসবি কেবল দিছে ইয়া দিছে কিছুমান ইউজাৰ মেনুৱেল এইখিনি নিদিলেও বেছি ভাল আছিল এটা ষ্টিকাৰ দিছে এপলৰ আৰু সিম ৰিজেক্টৰ টুল কোম্পানীৰ অলপ পইচা অবৰ্তন হৈছে হেতু কাৰণে চাৰ্জাৰৰ এডাপ্টাৰটো দিয়া নাই বা বক্সৰ ভিতৰত ইমানখিনি কন্টেন্ট আছিল ইউজাৰ মেন নিদিলেও ভাল আছিল তো এতিয়া ফুল এইচডি পিছত গৰিলা গ্লাস 5 আৰু এলুমিনিয়াম বৰ্ডাৰ গৰিলা গ্লাস ব্যাক গৰিলা গ্লাস এলুমিনিয়াম ফ্ৰেম ঠিক আছে এতিয়া বুট কৰি চাও যেটো এলসিডি টাইপ আছে লিকুইড ৰেটিনা IPS LCD 625 nits এটো ডিসপ্লে সাইজ 6.1 inches আৰু যেটো ৰেজোলিউশন হ'ব 828 into 1792 আৰু যেটো OS ISO 13 ৰ হয়তো আপগ্ৰেড হ'ব iOS 14.2 লৈকে আৰু যেটো হেতু প্ৰসেসৰ আছে হেতু হৈছে এপলৰ A13 Chipset প্ৰসেসৰ এতিয়া এইখিনি ম্যানুয়াল সেটিং সবে কৰিব পাৰিব তে নিজৰ কান্ট্ৰিটো সিলেক্ট কৰিব লাগিব ইয়াত RAM মাত্ৰ 4G হইতে আহিব ডুৱেল ক্যামেৰা ব্যাক ক্যামেৰাটো হৈছে 12 মেগাপিক্সেল প্লাস 12 মেগাপিক্সেল আৰু যেটো ফ্ৰন্ট ক্যামেৰা সেলফি ক্যামেৰা হৈছে 12 মেগাপিক্সেল 4K ভিডিও ৰেকৰ্ডিং হ'ব ফ্ৰন্ট বাই ব্যাক দুইটাতে হ'ব এখানে ম্যানুয়াল সবে কৰিব পাৰিব এনো প্ৰবলেম নাই আৰু ইয়াত ফেস আইডিটো আছে ফিংগাৰপ্ৰিন্ট নাই ফিংগাৰপ্ৰিন্টৰ ৰিপ্লেসমেন্টত ফেস আইডি আছে আৰু যেটো ব্যাটাৰি এম্পিয়াৰ আছে এটো হৈছে 3110 এম্পিয়াৰৰ ব্যাটাৰি ফাস্ট চাৰ্জিং 18 ওয়াটস সাপোর্ট কৰিব 18 ওয়াটসৰ সাপোর্ট কৰিব এটো 18 ওয়াটসৰ এতিয়া চাৰ্জাৰ এডাপ্টাৰটো কিনিব লাগিব এক্সট্ৰাকে এপল কোম্পানী অলপ
আৰ্থিকভাৱে অলপ দুৰ্বল হৈ আছে, সেইটো কাৰণে এডাপ্টাৰটো দিয়া নাই। গতিকে আমাৰ কিনিবই লাগিব। আৰু এইটো 50% 30 মিনিটত হৈ যাব। 18 ৱাটছৰ কুইক চাৰ্জিং আছে, আৰু লগতে ৱায়াৰলেছ চাৰ্জিঙৰ ছাপোৰ্ট আছে। ৱায়াৰলেছ চাৰ্জিঙো হ'ব। যদি আপুনি এবাৰ ফুল চাৰ্জ কৰে তেতিয়া একদম 17 আৱাৰ্ছ অন থাকিব মোবাইল। আৰু যদি মিউজিক প্লে কৰে তেনেহ'লে 65 আৱাৰ্ছ নন ষ্টপ আপুনি মিউজিক শুনিব পাৰিব। ছিকিউৰিটি প্ৰব্লেমৰ কাৰণে পাছৱাৰ্ডটো নেদেখুৱালোঁ। মোৰ মোবাইলত যিটো ৱাইফাই দিছোঁ সেইটো অলপ প্ৰব্লেম হৈছে। মোৰ যিহেতু আপেল আই ডিটো মোৰ আগৰ ফোনটোত মোৰ আপেল আই ডি ক্ৰেডিট কৰা আছিল, গতিকে নতুনকৈ আৰু কৰিব নালাগে। জাষ্ট আগৰ ইউজাৰ আৰু পাছৱাৰ্ডটো ইয়াত দি লগ ইন কৰিম, এপল আই ডি লগ ইন কৰিম। ইয়াত OTP আহিব এপল আই ডি ভেৰিফিকেশ্যনৰ কাৰণে। যিহেতু মই আগৰ হেণ্ডছেটৰ পৰা মই এপল আই ডি ডিচেবল কৰিছোঁ, আগৰটোৰ পৰা ডিচেবল কৰি মই সেইটোত লগ ইন কৰিম। তাৰ কাৰণে মোৰ OTPটো আহিব ভেৰিফিকেশ্যনৰ কাৰণে। অলপ টাইম লাগিছে, আকৌ ৰিচেণ্ট মাৰিলোঁ। OTPটো ৰিচেণ্ট মাৰি দিওঁ। এইটো মোবাইলত মোৰ OTP আহিব। OTPটো আহিছে। বাছ OTPটো দিলোঁ। এতিয়া ভেৰিফিকেশ্যন কৰিব, বাছ হৈ গ'ল। এতিয়া লাইচেঞ্চ এগ্ৰিমেণ্ট কৰি দিলোঁ। 1 year কাৰণে মোৰ ৱাৰেণ্টি ষ্টাৰ্ট হৈ গ'ল। এতিয়া মোৰ অনলাইন আইফোন এক্টিভ হ'ব, আই ডিটো এক্টিভ অনলাইন হ'ব। এক্টিভ হোৱাৰ লগে লগে মোৰ ৱাৰেণ্টিটো ষ্টাৰ্ট হৈ যাব আজিৰ পৰা 1 year। বাছ হৈ গ'ল। চিটো লেটা কৰি দিওঁ, পিছত ছেট আপ কৰি ল'ম। লেটা মাৰি দিলোঁ। এনিথিং এলাইজেছ নালাগে, কণ্টিনিউ। নাইট থিমটোৱে চিলেক্ট কৰিলোঁ, ষ্টেণ্ডাৰ্ডটো কৰি ল'লোঁ। বাছ আইফোন ষ্টাৰ্ট হৈ গ'ল। অলপ টাইম ল'ব। যদি মোৰ চেনেলটোত কোনোবাই নতুন আহিছে, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। এপেলৰ যিটো লুকছ বহুত বঢ়িয়া কৰিছে। ডিছপ্লেৰ যিটো ডিজাইন বহুত ধুনীয়া কৰিছে। ছাবস্ক্ৰাইব এটা কৰিব, এই বেল আইকনটো অলপ দবাই দিব, যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপুনি নটিফিকেশ্যন পাই যাব। $128GB, ইয়াত ফিক্সিং 4GB থাকে এপেলৰ। এইটো ৰুম হৈছে 128। মোৰ এতিয়া এপ্লিকেশ্যন স্পেচ আছে 114।